Hey guys, welcome back to my YouTube channel. So friends, মোৰ আজি ব্ৰইলাৰ পোৱালিবিলাকৰ আজি 38 days হ'ল. So আজি মই ৱেইট কৰিলোঁ. So ৱেইট এইটো কাটাৰে ৱেইট কৰিলোঁ. এইটো এটা নিউ কাটা লৈ আহিছোঁ. So আজি ৱেইট কৰিছোঁ. তো 5টা ৱেইট কৰিছোঁ. 5টাই 10 কিলো মান হৈছে. So ক'বলৈ গ'লে আৰু এভাৰেজ 2 কিলোৰ বেছি আছে. So এইখিনি আৰু সো ৱেদাৰটো ধুনীয়া থকাৰ কাৰণে ৱেটটো ভাল আহিছে সো আৰু বেছি দিন নাই 2 দিনৰ পিছতে লিফটিং হ'ব সো এভাৰেজটো ভাল আহিছে সেই কাৰণে সো এতিয়া লাষ্ট আমাৰ ফিনিশিঙৰ দানা চলি আছে 5 নম্বৰ চলি আছে এটো সো এইখিনি আৰু সো ফ্ৰেন্ডস যদি মোৰ ভিডিওবিলাক ভাল লাগে তেনেহলে লাইক আৰু শেয়াৰ কৰিব আৰু লগতে কাকত থকা বেল আইকনটো দবাব গুড বাই